husband is no happen. I look. বিষ্ণু এখন মানুহজন নিচিনাই চাপ কিন্তু এইবোৰনো কাৰ কাৰণে হৈছে বুলি ভাবিছো তোৰ কাৰণেহে হৈছে মোৰ কাৰণে অঁ মই কি কৰিলো কেলে মোৰ পৰা পইচা বেছিকে বিচৰা নাই এই যে মোৰ পুতলাহেন ভনীজনী হয়তো মদ খালে দম দিছে তাতকে মই এই দি নেৰিবি নেও মই নেৰিবি বিয়লিৰ বৃন্দাবন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 7 বজাত